নমস্কাৰ দৰ্শকসকল, আপোনালোকে চাইছে দীপাংকৰৰ সৈতে মোৰ ইউটিউব চেনেল ফুলফিল ইয়ৰ ড্ৰিম। আজি মোৰ লগত উপস্থিত আছে আমাৰ স্বাভিমান ধাৰাবাহিকৰ অনিৰুদ্ধ। নমস্কাৰ। তাৰ আগতে মই এটা কথা কৈ দিওঁ, অলপমান মোৰ আজি অলপমান কাহ হৈ আছে আৰু মোৰ চৰ্দিও লাগি আছে, মাজতে ইণ্টাৰভিউ মাজত কাহ উঠিব পাৰে, বেয়া নাপাব কিন্তু আপোনালোকে। আমি সকলোৱে চাই আছোঁ অনিৰুদ্ধ। আপোনালোকে চাগে অনিৰুদ্ধ ভাবিছে এই দীপাংকৰে ন অনিৰুদ্ধ কিয়নো আনিব লাগে ইণ্টাৰভিউত, ইমান বেয়া কাম কৰি আছে ল'ৰাটোৱে। সঁচাই বেয়া কাম কৰি আছে, কিন্তু চিৰিয়েলখনত দেখিলে মোৰো খং উঠে, কাৰণ ইমান অত্যাচাৰ কৰি আছে আৰাধ্যাক, ইমান চৰ্চাৰ কৰি আছে, কি ক'ম আৰু, মানে মানে ইমানখিনি আপুনি বেয়া কাম কৰি আছে, সঁচাকৈ আপুনি তেনেকুৱা নেকি বাৰু মানুহজন? নাই, তেনেকুৱা লাগে নেকি মোক দেখিবলৈ আচলতে? কিন্তু মই আপোনাৰ চাওক, মানুহৰ লুকটোৱে কোনো মেটাৰ নকৰে, মানুহৰ চৰিত্ৰটোৱে মেটাৰ কৰে, আপুনি যিটো চৰিত্ৰ দেখাই আছে মোৰ এনেকুৱা লাগিছে, আপুনি মানুহজন তেনেকুৱা? একেবাৰে নহয়, মোক যিখিনি মানুহে জানে, মোৰ লগত যিখিনি মানুহ ক্ল'জ তেওঁলোকে জানে, মই একেবাৰে নহয়। মই দৰ্শকসকলক ক'ব বিচাৰিছোঁ, মই আচলতে চৰিত্ৰ এটাহে প্লে কৰি আছোঁ, মই মানুহজন অৰিজিনেলি তেনেকুৱা নহয়। এইটো মই অনিৰুদ্ধ, মই অনিৰুদ্ধ প্লে কৰি আছোঁ, অনিৰুদ্ধ তেনেকুৱা, মই তেনেকুৱা নহয়। অৰ্থাৎ সুকুমাৰ বৰ্মন তেনেকুৱা নহয়, অনিৰুদ্ধই তেনেকুৱা। চাইছোঁ বহুত গালি পৰি আছে, ভালো লাগিছে গালিবিলাক, আশীৰ্বাদ তেনেকুৱাই আৰু। আচ্ছা সুধিম, মইও কথা সুধিম যে ওপৰত আমি জানো হওক, আমি সুকুমাৰ বৰ্মন, আমি নামটো শুনিছোঁ, ভ্ৰাম্যমানত এটা জনপ্ৰিয় নাম, যদিও আমাৰ ধাৰাবাহিকত খুব কম তেওঁ দেখা পাওঁ, আজি দেখা পাম আৰু অতি সোনকালৰ পৰা, আজি এইবাৰৰ পৰা দেখা পাম চাগে আমি ভৱিষ্যতেও, কিন্তু বেছি ধাৰাবাহিক কৰা নাছিলে, কিন্তু ভ্ৰাম্যমান থিয়েটাৰত তেওঁ বহুত কাম কৰিছে ইতিমধ্যে। মোৰ নাম সুকুমাৰ বৰ্মন, মোৰ ঘৰ বৰপেটা জিলাৰ আমলিখোৱা গাঁও, সৰ্থেবাৰীটো জানে আপোনালোকে, কাঁহ পিতলৰ কাৰণে বিখ্যাত, সৰ্থেবাৰী অঞ্চলত মোৰ ঘৰ, সৰ্থেবাৰী ওচৰৰ আমলিখোৱা গাঁও। মোৰ ঘৰত দেউতা আছে, মা আছে, ভতি দুজনী আছে আৰু মোৰ পত্নী আছে। আচ্ছা, আপুনি পঢ়া শুনা ক'ত কৰিছিল? মোৰ হাইস্কুল কৰিছোঁ মই আমলিখোৱা হাইস্কুলত, কলেজ মই কৰিছোঁ, ডিগ্ৰী কৰিছোঁ বাপুজি কলেজ সৰুক্ষেত্ৰ। তাৰপিছত এক্টিং কি মানে কলেজত পঢ়ি থকাৰ পৰা এক্টিং কৰিছোঁ? এক্টিং তাৰমানে মই কি হ'ল, আপুনি মিউজিকৰ মানুহ আছিলোঁ, মই মিউজিক মানে হয় হয় মানে মিউজিকৰ মানে মই গান গাইছিলোঁ, গান মানে গাবলৈ ট্ৰাই কৰিছিলোঁ, কণ্ঠটো বেয়া কাৰণে গান গোৱা নহ'ল। তাৰপিছত মই ভায়লিন বজালোঁ, ভায়লিন বহু বছৰ বজালোঁ, শিকিলোঁ। আপোনাৰ ভণ্টিও ভায়লিন বজাই নেকি? ভণ্টি বজায়, মানে বহুত ভাল ভাল গুৰুত্বত মই ভায়লিন শিকিছোঁ, এতিয়া তেনেকৈ কণ্টিনিউ কৰিব নাই আজিকালি, কিন্তু ভায়লিন বজাইছিলোঁ, শিকিছিলোঁ। তাৰপিছত তেনেকৈ তেনেকৈ লাইটৰ লগত জড়িত মই, তাৰপিছত মোৰ এই এক্টিঙৰ ভিতটো সোমাল, তেনেকৈ সোমাল জব কৰা, মানে কি হ'ল, এই ভেকচন প্ৰতিযোগিতা থাকে যে এই সেইবিলাক কৰোঁ, বিন লাডেন হৈছিলোঁ, বিৰাপ্পান হৈছিলোঁ, এই কিবা এটা লগৰবিলাকে দেখা পাইছিল চাগে, ইয়াতে কিবা এটা আছে কোৱালিটি, ভালিন ভালিনটো বজাওঁৱে আৰু, চেন্সটো আছে, মিউজিকৰ চেন্সটো থাকিলে বহুতখিনি গম পোৱা যায় আৰু। তাৰপিছত কি হ'ল, কলেজত এবাৰ মোৰ লগৰবিলাকে জোৰ কৰি নাটক এখন কৰাই দিলে, যি কৰালে নাটক কৰালে সেই নাটকৰ ভূতটো সোমাই গ'ল, আজিলৈ তাত আঁতৰ কৰিব পৰা নাই। আপুনি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা আপুনি হেৰি কৰিছিলে ন? হয় হয় হয়, নাটক বিষয়ত মই মাষ্টাৰ্ছ কৰিছোঁ, এম এ কৰিছোঁ, থিয়েটাৰটো কি মানে কি আছিলে, বিভাগটো কি আছিলে, ডিপাৰ্টমেণ্টটো এইটো পাৰ্ফৰ্মিং আৰ্টছৰ থিয়েটাৰ, পাৰ্ফৰ্মিং আৰ্টছৰ থিয়েটাৰ আছিলে, তাতে কিমান ইয়াৰ্ছ কৰিছিলে? টু ইয়াৰ্ছ কৰিছিলে ন? তাৰ আগত মই চিগালত মই প্ৰথম ফৰ্মেলি নাটক শিকোঁ। আচ্ছা, মই তাৰমানে মোক চিগালে আচলতে মোক অভিনেতা ফৰ্মেলি বাহুল ইছলাম ছাৰৰ চিগাল, আৰু 2005-06 মই চিগাল আহোঁ, মানে কলেজত যিটো নাটকখন কৰোঁ, নাটক কৰি মোক মানে যিটো ভূতটো সোমাল, তাৰপিছত মই গম পালোঁ বোলে বাহুল ছাৰৰ ইনষ্টিটিউট এটা আছে, তাৰপিছত মই চিগালত নামভৰ্তি কৰোঁ, এবছৰ মই ছাৰৰ তাত অভিনয়ৰ শিক্ষা গ্ৰহণ কৰোঁ ফৰ্মেলি, তাৰপিছত ছাৰৰ লগত মই এবছৰ আৰু কাম কৰিছোঁ ৰেপাৰ্টৰীত, তেনেকৈ কাম কৰি কৰি শিকি প্ৰথম চিগাল শিকি পেলাই ডিব্ৰুগড় ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটি বহুত পিছত গৈছিলোঁ, বহুত পিছত মানে প্ৰথম চিগালত মই 2006 মানে আপুনি মানে চিগালত শিকি পেলাই আপুনি ভাবিলে কি মই আৰু অলপ ফৰ্মেলি এইটো নাটকৰ ওপৰত মই শিকাটো ভাল আৰু? তাৰমানে কি হ'ল, ডিব্ৰুগড় ইউনিভাৰ্চিটিত মোৰ এক্সিডেণ্টেল অকণমান, তাৰমানে কি হ'ল, চিগাল কমপ্লিট কৰি মই বহুত বছৰ নাটক কৰিলোঁ, এম এছৰ নাটক মই বহুত বছৰ কৰিলোঁ, বিভিন্ন ভাল ভাল মানুহৰ লগত বহুত ভাল ভাল নাটক কৰিছোঁ, বহুত মানুহ লগ পাইছোঁ, তাৰপিছত কি হ'ল, সেই সময়ত এতিয়া কমিলে বাৰু, এতিয়াও আছে, ওৱান এক্ট কম্পিটিশ্যন খুব হৈছিলে অসমত, হয় হয়, ওৱান এক্ট কম্পিটিশ্যন মানে কি আমাৰ সেইখিনি সময়ত উঠি অহা মানে এক্টৰ্ছখিনিৰ কাৰণে ভাল এটা প্লেটফৰ্ম আছিলে, আমি তেনেকৈ সুবিধা নাপাওঁ, মানে ভাল ডাঙৰ নাটক কৰিবলৈ বাজেটো নাথাকে, গতিকে আমি ওৱান এক্ট কম্পিটিশ্যন কৰা হ'লোঁ অসমৰ বিভিন্ন জেগাত, বহুত ভাল ভাল নাটক কৰিছোঁ আৰু ভগৱানৰ কৃপাত বহুতবাৰ শ্ৰেষ্ঠ অভিনেতাৰ সন্মান পাবলৈ সক্ষম হৈছোঁ ভাল ভাল নাটকত, তেনেকৈ মই কণ্টিনিউ কৰিলোঁ, মোটামুটি মই 11 বছৰমান ওৱান এক্ট কম্পিটিশ্যন কৰিছোঁ গোটেই অসমত, তাৰপিছত আপুনি ভ্ৰাম্যমান নাটক মানে ভ্ৰাম্যমান আহিলে, তাৰপিছত দেৰিকৈ আহিছোঁ, তাৰপিছত কি হ'ল, তেনেকুৱা এটা এখন নাটক আছিলে বিপ্লৱ জ্যোতি ভূঞাৰ কাৰেং বেপীৰ হাঁহি, সেইখন নাটক আমি ফেষ্টিভেলত ধৰিছিলোঁ, কম্পিটিশ্যন কৰিছিলোঁ, সেইখন এই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পাৰ্ফৰ্মিং আৰ্টছ ডিপাৰ্টমেণ্ট আৰু অসমীয়া ডিপাৰ্টমেণ্টে এটা ফেষ্টিভেল পাতিছিলে, হয় 2013
2013ত সেইখন ফেষ্টিভেল মই ইউনিভাৰ্চিটিত শ্ব' কৰিবলৈ দিলোঁ এজ এন এক্টৰ। তাৰপিছত গৈ গম পালোঁ তাত এটা অভিনয়ৰ ডিপাৰ্টমেণ্ট আছে অভিনয় শিকোৱা, ভাল ভাল এন এছ জিৰ পৰাও ডিগ্ৰীৰ পৰা ভাল ভাল টিচাৰ্ছ আহে শিকায়। তাৰপিছত তেওঁলোকে ক'লে কিছুমান মানুহে, বাইদেউ আছিলে সোণালী বাইদেউ বুলি, প্ৰাণজিৎ বৰা ছাৰ, ডক্টৰ প্ৰাণজিৎ বৰা, তেখেতেও ক'লে মোক, বোলে তুমি ইয়াত কৰি যোৱা কোৰ্চটো। মই ভাবিলোঁ আৰু দুটা বছৰে, তাৰ নেক্সট বছৰ মোৰ থিয়েটাৰত এগ্ৰিমেণ্ট হৈছিলে। মই ভাবিলোঁ আৰু দুটা বছৰে, ইমান বছৰ কষ্ট কৰিলোঁ, দুটা বছৰ নাই, এতিয়া মোৰ মাষ্টাৰ্ছ কৰা বয়স নাছিল যদিও মই কৰিলোঁ আৰু, মনটো আছে শিকা। দুটা বছৰ আৰু তাত 14ৰ পৰা 16লৈ মই এম এ কৰিলোঁ, তাত শিকিলোঁ বহুত নজনা কথা শিকি, তাত লগালোঁ মই 16ৰ পৰা মই আৰু মোবাইল থিয়েটাৰ ভ্ৰাম্যমান কৰিছোঁ। প্ৰথম থিয়েটাৰ কি আছিলে আপোনাৰ? মই সূৰ্য, সূৰ্য থিয়েটাৰ আছিলে। মই সূৰ্য একেৰাহে 4 বছৰ আছোঁ। তাৰপিছত মোৰ যোৱা বছৰ এগ্ৰিমেণ্ট হৈ আছিলে বৰদৈচিলা থিয়েটাৰ, তাতো কৰোণাৰ কাৰণে, কৰোণাৰ কাৰণে থিয়েটাৰ নহ'ল। আকৌ অহা বছৰ বৰদৈচিলা থিয়েটাৰত এগ্ৰিমেণ্ট হৈ আছে, চাওঁ কি হয়। খুব সুন্দৰ থিয়েটাৰ, আমি কমচে কম চাব পাৰিম আৰু এইবাৰ বৰদৈচিলা মঞ্চত। তপন দাস আছে, তপন দাস আছে মোৰ অতিকে শ্ৰদ্ধাৰ, মোৰ আইডল, তেখেতৰ লগত যদি থাকোঁ তেখেতৰ লগত কাম কৰাৰ সুযোগ পাম। খুব সুন্দৰ, খুব সুন্দৰ। তো সঁচাই আমি কুমাৰ দাৰ, আমি এইখিনি কথা জানি খুবেই ভাল লাগে, কাৰণ কিয় মই ভাবিছিলোঁ মানে তেনেকুৱা তেনেকুৱা নেকি, তেনেকুৱা নেকি বাৰু, তো দেখি পেলাই গম পালোঁ মানে একেবাৰে তেনেকুৱা নহয়। অনিৰুদ্ধ আৰু সুকুমাৰৰ মাজত বহুত পাৰ্থক্য আছে, আকাশ পাতাল পাৰ্থক্য আছে। অনিৰুদ্ধ নিচিনা নহওক কেতিয়াও, বাৰু যে নহওক, আৰু আমি জানিম নেক্সট ছেগমেণ্টটো আপোনালোকে জানিম, অপেক্ষা কৰক নেক্সট ভিডিঅ'টো কৰাৰ কাৰণে।